বন্ধুসকল নমস্কাৰ মৌখিক সাক্ষাৎকাৰ বা ভাইভালৈ এজন প্ৰাৰ্থীয়ে কেনেকৈ সাজু হ'ব মই তাৰ ওপৰত 5টা টিপছ পাইছিলো আৰু সেই 5টা মোষ্ট ইম্পৰ্টেন্ট টিপছ আজি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ বিচাৰিছো আহক আৰম্ভ কৰো আজিৰ ভিডিঅ'টো বন্ধুসকল চাওক প্ৰথম প্ৰশ্নটো হ'ল এজন প্ৰাৰ্থীয়ে অৰেললৈ যোৱা বা মৌখিক সাক্ষাৎকাৰ অৱতীৰ্ণ হোৱাৰ আগতে খাদ্য কি খাব লাগে খাদ্য তেওঁ দুদিনৰ আগলৈকে নৰ্মেল খাদ্য খাব লাগে কাৰণ যদি স্পাইসি ফুড খাই দিয়া যায় অৰেল হোৱাৰ আগদিনা বা মৌখিক সাক্ষাৎকাৰৰ আগদিনা যদি স্পাইসি ফুড খাই দিয়া হয় তেতিয়া হলে হয়তো অৰেলৰ সময়ত যদি কিবা কাৰণত পেটৰ অসুবিধা হয় তেতিয়া হলে প্ৰাৰ্থীগৰাকীৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব তো যিমান পাৰে প্ৰাৰ্থীগৰাকীয়ে নৰ্মেল খাদ্য খাই যোৱাটোৱে তেওঁৰ কাৰণে মংগলজনক 2 নম্বৰ প্ৰশ্নটো হ'ল সাজ পোছাক কি পিন্ধিব লাগে অৰ্থাৎ প্ৰাৰ্থীগৰাকীয়ে মৌখিক সাক্ষাৎকাৰলৈ যোৱাৰ সময়ত তেওঁ কেনে ধৰণৰ সাজ পোছাক পিন্ধিব লাগে তেওঁ যিমান পাৰে মাৰ্জিত অৰ্থাৎ ফৰ্মেল সাজ পোছাক পিন্ধিব লাগে পুৰুষ হওক মহিলা হওক যিমান পাৰে তেওঁলোকে ফৰ্মেল সাজ পোছাক পিন্ধি যোৱাটো ভাল আৰু ল'ৰা হলে চাৰ্ট ধুনীয়াকৈ পিন্ধি ইন কৰি জোতা বা চামৰাৰ চেণ্ডেলৰ সৈতে যাব লাগে আৰু মহিলা হলে চাদৰ মেখেলা বা চুৰিদাৰ পিন্ধি মৌখিক সাক্ষাৎকাৰলৈ মাৰ্জিত সাজ পোছাকেৰে যাব লাগে তাৰ 3 নম্বৰ প্ৰশ্নটো মই জনাবলৈ যত্ন কৰিছো সময় কিমান সময়ত উপস্থিত হ'ব লাগে যিসকল প্ৰাৰ্থীয়ে মৌখিক সাক্ষাৎকাৰৰ তাৰিখটো গম পায় তেওঁলোকে মাত্ৰ তাৰিখটোহে গম পায় কিমান সময়ত তেওঁৰ পাল পৰিব সেইটো গম নাপায় কাৰণ সেইটো সময়তহে গম পোৱা যায় গতিকে যিমান পাৰে আধা ঘণ্টা হলেও আগত উপস্থিত হ'বলৈ যত্ন কৰিব তেতিয়া গোটেই পৰিবেশটোৰ সৈতে আপুনি নিজকে খাপ খুৱাই ল'ব পাৰিব দুই এষাৰ কথা পাতিব পাৰিব আন প্ৰাৰ্থীৰ সৈতে তো কথা পাতি নিজকে সেই পৰিবেশটোত এডজাষ্ট কৰি ল'ব পাৰিব আৰু উইদাউট এডজাষ্ট অৰ্থাৎ যদি এডজাষ্টেই কৰি ল'ব পৰা নাযায় তেতিয়াহ'লে আপুনি হয়তো ভয় ভাৱ এটা আহি থাকিব গতিকে আগতীয়াকৈ আধা ঘণ্টামান আগতীয়াকৈ উপস্থিত হ'বলৈ যত্ন কৰিব তেতিয়া গোটেই পৰিবেশটোৰ লগত নিজকে এডজাষ্ট কৰি ধুনীয়াকৈ প্ৰেজেণ্টেশ্যন দিব পাৰিব তাৰ 4 নম্বৰ প্ৰশ্নটো হ'ল কাগজ পাতি কি নিব লাগে আৰু কেনেকৈ নিব লাগে চাওক কাগজ পাতি হ'ল আপুনি যিটো পদৰ কাৰণে এপ্লাই কৰিছিলে যি কাগজ পাতিৰে এপ্লাই কৰিছিলে সেই সকলোখিনি কাগজ পাতিৰ জেৰক্স কপি নিব দুটা সেট কৰিব এটা অৰিজিনেল কাগজ পাতিৰ সেট থাকিব আন এটা জেৰক্স কপিৰ সেট থাকিব আৰু জেৰক্স কপিৰ যিটো সেট হ'ব সেই সেটটো এটেষ্টেড কৰি ৰাখিব সেলফ এটেষ্টেড আজিকালি যেহেতু চলে গতিকে সেলফ এটেষ্টেড কৰি লৈ যাব সেই সময়ত যদি আপোনাক কয় যে সহিটো কৰি দিয়ক একিখনত তেতিয়া হলে হয়তো আপোনাৰ কিবা অসুবিধা হ'ব পাৰে গতিকে আগতীয়াকৈ আপুনি সহি কৰি লৈ যাব আৰু দুটা সেট খুব ধুনীয়াকৈ পৰিপাটিকৈ ৰাখিব অৰিজিনেল কাগজৰ সৈতে জেৰক্স কপি সানমিহলি কৰি নিদিব কিবা কাৰণত আপোনাৰ যদি কাগজ পাতি তেওঁ চাও বুলি কয় তেতিয়া হলে হয়তো আপুনি সানমিহলি হৈ থাকিলে অসুবিধাৰ সৃষ্টি হ'ব পাৰে বা কোনোবা এখন অৰিজিনেল কাগজ হেৰাইও যাব পাৰে 5 নম্বৰ কথাটো হ'ল এইটো সকলোতকৈ ইম্পৰ্টেন্ট কথা যে ফাইল কভাৰ কেনেকুৱা হ'ব লাগে চাওক মই আপোনালোকক জনাবলৈ বিচাৰিছো যে আমি যিহেতু কাৰোবাৰ বিয়া বা তেনেকুৱা এটা অনুষ্ঠান বা অন্নপ্ৰসন্ন তেনেকুৱা এটা অনুষ্ঠান হৈ যোৱাৰ পিছত তেওঁলোকৰ ঘৰৰ ফটো চাবৰ কাৰণে আমি যিটো এলবাম ব্যৱহাৰ কৰোঁ অৰ্থাৎ যিটো এলবামত আমি ফটোবোৰ চাওঁ ঠিক তেনেকুৱা ধৰণৰ অৰিজিনেল আপোনাৰ ডকুমেণ্টছ সোমাব পৰা ফাইল কভাৰ পোৱা যায় যিটো প্ৰেজেণ্টেশ্যন ফাইল কভাৰ বুলিও আপুনি ক'ব পাৰে ঠিক তেনেকুৱা এটা ফাইল কভাৰ ল'লে বেছি সুবিধাজনক হয় প্ৰাৰ্থীজনৰ কাৰণে কাৰণ প্ৰাৰ্থীজনে এখনকৈ উলিয়াই দেখুৱাব নালাগে কাৰণ সেই ফাইল কভাৰখনেই তেনেকুৱা যে প্ৰতিটো পেজ আপুনি যদি লুটিয়াই যায় টাৰ্ণ অভাৰ কৰি যায় তেতিয়া হলে নতুন ডকুমেণ্টছ আপোনাৰ চকুত ধৰা দিব গতিকে ফাইল কভাৰখন প্ৰাৰ্থীজনৰ কাৰণে তেনেকুৱা হ'ব লাগে যিসকলৰ ডকুমেণ্টছ সৰহকৈ আছে দুই এখন কম ডকুমেণ্টছ থকা প্ৰাৰ্থীসকলৰ বিশেষ অসুবিধা নহয় কিন্তু যিসকল প্ৰাৰ্থীৰ খুব কোৱালিফিকেশ্যন বা টেকনিকেল কোৱালিফিকেশ্যন বা প্ৰফেশ্যনেল কোৱালিফিকেশ্যন ইত্যাদিকে আদি কৰি সৰহকৈ যদি ডকুমেণ্টছ আছে তেতিয়া হলে ফাইল কভাৰটো প্ৰেজেণ্টেশ্যন ফাইল কভাৰ হ'ব লাগে তেতিয়া এখনকৈ উলিয়াব নালাগে পাতটো লুটিয়াই বা পেজটো লুটিয়াই গৈ থাকিলে যিজনে আপোনাৰ মৌখিক সাক্ষাৎকাৰ ল'ব বা যিগৰাকী ব্যক্তিয়ে আপোনাৰ কাগজ চাবলৈ বিচাৰিছে তেওঁ এখনকৈ নুলিওৱাকৈ তেওঁ কাগজখিনি চাব পাৰিব বা ডকুমেণ্টছখিনি তেওঁ চাব পাৰিব গতিকে ফাইল কভাৰটো তেনেকুৱা হ'ব লাগে আৰু যদি বহুত বেছি ফাইল কভাৰটোত যদি বহুত বেছি ডকুমেণ্টছ থাকে উলিয়াই চাবলগীয়া হয় তেতিয়া হলে হয়তো ভয় বা পৰিবেশৰ এটা
প্ৰেছাৰত কোনোবা এখন ডকুমেণ্টছ হয়তো আপুনি পাহৰিও আহিব পাৰে গতিকে ফাইল কভাৰটো সদায় প্ৰেজেণ্টেশ্যন টাইপ ফাইল কভাৰ হ'ব লাগে যাতে দেখুৱালোঁ আৰু জপাই দিলে ক্লোজ হৈ গ'ল অৰ্থাৎ মুকলি কৰিলে অপেন হৈ গ'ল জপাই দিলে ক্লোজ হৈ গ'ল আৰু এখন এখনকৈ উলিয়াবৰ দৰকাৰ নাই পুৰণি ফটো যেনেকৈ ৰাখিছে পুৰণা দিনত বা নতুন আমাৰ যি এলবামত যেনেকৈ ফটো ৰখা যায় ঠিক তেনেকুৱা তে বন্ধুসকল ইনফৰমেশ্যনখিনি আছিলে আজিলৈ ইমানেই